Hi everyone, welcome back to Trishna's Assamese Cookbook. আজি এটা মই বহুতই সিম্পল ইজি ডিলিশিয়াছ ৰেচিপি এটা লৈ আহিছোঁ যোনটো আমি টি টাইমত খাওঁ, বৰষুণ দিলে বনাই খাওঁ আৰু আমি সেই বস্তুটো বাহিৰত গৈ পিনি আমি কিনি খাওঁগৈ সৰু সৰু ষ্টলছবোৰত, কিয়নো ঘৰত বনালে তেনেকুৱা টেষ্ট নাহে জেনেৰেলি। চ' কিন্তু মই আজি তেনেকেই দেখাবলৈ ট্ৰাই কৰিছোঁ। তো মই সেইটো হৈছে পিঁয়াজ বেচনৰ পকৰা। তো ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ব'লক, এণ্ডলৈকে চাব, যদি ভাল লাগে প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো। চ' দেন দেৰি নকৰি ভিডিঅ'টোলৈ আগবাঢ়োঁ। মই এটা ডাঙৰ চাইজৰ পিঁয়াজ লৈছোঁ, এনেকৈ মই শ্লাইচকৈ কাটি লৈছোঁ। তাত কেইটামান কেঁচা জলকীয়া মই ইয়াত দিছোঁ, আপোনালোকে নিজৰ সোৱাদ অনুসৰি কম বেছি কৰি ল'ব। আৰু ইয়াত মই ধনিয়া দিছোঁ, অলপ বেছি দিছোঁ, হালধি আধা টেবুল স্পুন দিছোঁ। তাৰপৰা ইয়াত মই ৰেড চিলি পাউডাৰ দিছোঁ, সেইটো নিজৰ সোৱাদ অনুসৰি কম বেছি কৰি ল'ব। আৰু নিমখ নিজৰ সোৱাদ অনুসৰি, আৰু মই ইয়াত 1 টেবুল স্পুন চাট মচলা দিছোঁ। যদি আপোনালোকে চাট মচলা টেষ্টটো ভাল নাপায় তেনেহ'লে নিদিলেও হ'ব। আৰু মই ইয়াত ষ্টাৰ্টিঙত 3 টেবুল স্পুন বেচন দিছোঁ। এতিয়া এইখিনি আমি ভালদৰে এনেকৈ হাতে মিক্স কৰি ল'ম। পিঁয়াজত পানী থাকে সেইটো কাৰণে বেছি ইয়াত পানী দিবলৈও দৰকাৰ নহয়, ষ্টাৰ্টিঙত পানী অলপো নিদিব। এতিয়া মই এইখিনি মিক্স কৰি ল'লোঁ, আৰু অলপ মোক বেচন লাগিব এইখিনি বাইণ্ড কৰিবলৈকে। এনেকৈ আকৌ মই মিক্স কৰি ল'ম। এতিয়া এইখিনি মোৰ মিক্স কৰা হৈ গৈছে, এয়া দেখিছেনে এনেকুৱা কনচিষ্টেঞ্চিত মই ৰাখিছোঁ। তাৰপৰা মই ইয়াৰ ওপৰত পানী দিম। পানী একেলগে বেছি দি নিদিব, জাষ্ট অকণমান অকণমানকৈ দিব। আমি জাষ্ট এইটো অকণমান বাইণ্ডহে কৰিব লাগে। আৰু অলপ মই ইয়াত পানী এড কৰিম, একদম কম পানী ইউজ হয় ইয়াত। এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি দিলোঁ। মই দেখাইছোঁ, চাওক এনেকুৱা হ'ব লাগে যেতিয়া আমি পকৌৰাটো দিম ন তেলত, এনেকুৱা হ'ব লাগে কনচিষ্টেঞ্চিটো। এতিয়া মই এখন কেৰাহী ল'লোঁ, সেইখন মই ভালদৰে গৰম হ'বলৈ দিছিলোঁ। আৰু ইয়াত মই ৰিফাইন অইল এড কৰিছোঁ, অকণমান বেছিকেই দিব লাগিব ফ্ৰাই কৰিবৰ কাৰণে পকৌৰাটো। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত আমি ইয়াত পকৌৰাখিনি এনেকৈ হাতে দি দিম। আপোনালোকে যদি বিচাৰে চামুচেৰেও দিব পাৰে, বাট হাতে দিলে শ্বেপটো বেছি ভাল হয়। আৰু গেছটো মই ল'ত ৰাখিছোঁ প্ৰথমতে, নহ'লে এইখিনি জ্বলি যাব ডাইৰেক্ট যদি হাই ফ্লেমত হেৰি কৰোঁ। এতিয়া মই এইখিনি উলটিয়াই দিছোঁ। এয়া দেখিছেনে এটা ছাইড কালাৰটো গোল্ডেন ব্ৰাউন হৈছেই মোৰ। এতিয়া মই গেছটো মিডিয়ামত ৰাখিছোঁ, ফুলত নকৰিব, নহ'লে মাজৰখিনি নিসিজিব, কেঁচা হৈ থাকিব। এতিয়া মই আৰু এবাৰ এনেকৈ উলটিয়াই দিছোঁ, গেছটো মিডিয়ামত আছে। বেছি সময় নালাগে এইখিনি বনিবৰ কাৰণে, 5 মিনিটছ মানেই লাগে সময়। এতিয়া দেখিছেনে কালাৰ ভালকৈ কালাৰ আহি গৈছে আৰু ভিতৰৰ পৰা সিজিও গৈছে পকৌৰাখিনি। এতিয়া এইটো সময়তে মই এইখিনি কাঢ়ি ল'ম। এখন টিছু পেপাৰ মই থৈছিলোঁ, তাৰ ওপৰত মই এইখিনি কাঢ়ি লৈছোঁ। চ' ৰেডি হৈ গ'ল পিঁয়াজ বেচনৰ পকৌৰা। এনেকৈ এবাৰ ট্ৰাই কৰি চাবচোন, খাবলৈ বহুত ভাল লাগে। ইভিনিং চাহৰ লগত বৰষুণ দিলেও পকৌৰা খাইতো চবৰ ঘৰতে বনেই আৰু চবেই খাই ভাল পায়। তো তেনেহ'লে যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো। চ' এতিয়ালৈ আহোঁ আৰু এটা নেক্সট ভিডিঅ' লৈ পিনি, জলদিয়ে লগ পাম। টিল দেন বাই বাই, বি ছেফ।